এক্সাৰচাইজ 10.4 লৈ আগবাঢ়িছোঁ। ইয়াত ভেক্টৰ ক্ৰছ মাল্টিপ্লিকেশ্যনৰ ওপৰত প্ৰব্লেমবিলাক দিয়া হৈছে। ভেক্টৰ মাল্টিপ্লিকেশ্যন দুই ধৰণে হয়, এটা হৈছে এ ডট বি আৰু আনটো হৈছে এ ক্ৰছ বি। এ ডট বি কৰিলে তাৰ যিটো ৰিজাল্ট পাওঁ আমি সেইটো এটা স্কেলাৰ হয়, আৰু এ ক্ৰছ বি কৰিলে তাৰ যিটো ৰিজাল্ট পাওঁ সেইটো এটা ভেক্টৰ হয়। আৰু এ ডট বি যদি আমি ডটটো ৰিমুভ কৰিব বিচাৰোঁ তেতিয়া হ'ব এ বি কছ থিতা, আৰু এ ক্ৰছ বিৰ ক্ষেত্ৰত যদি আমি ক্ৰছ চাইনটো ৰিমুভ কৰিব বিচাৰোঁ তেতিয়া হ'বগৈ এ বি চাইন থিতা। এতিয়া এ ক্ৰছ বি যেতিয়া আমি কৰোঁ তেতিয়া তাৰ ৰিজাল্টটো এটা ভেক্টৰ পাওঁ। এই ভেক্টৰটো এ বি ভেক্টৰ দুটা যিখন সমতলত আছে সেই সমতলৰ লম্ব দিশত এই ভেক্টৰটো থাকে। যদি এ এক্সৰ দিশত আছে বি ৱাই দিশত আছে তেতিয়া ৰিজাল্টেণ্ট যিটো ভেক্টৰ এ ক্ৰছ বি কৰি পেলাই যিটো ৰিজাল্ট পাম যিটো ভেক্টৰ পাম সেই ভেক্টৰটো জেড ডাইৰেকশ্যনত থাকিব। যদি এইটো এক্স এইটো ৱাই ডাইৰেকশ্যনত থাকে তেতিয়া এই ভেক্টৰটো থাকিব জেড ডাইৰেকশ্যনত। তাৰমানে এ আৰু বি ভেক্টৰৰ প্ৰত্যেকৰে লম্ব হৈ পেলাই থাকিব এই ভেক্টৰটো। চ' ওৱানৰ পৰা ফাইভলৈকে অলৰেডি কৰা হৈছিলে, দুবাৰ কৰা হ'ল, দুইবাৰ ভিডিঅ' ডিলিট হ'ল। চ' সেইকাৰণে এতিয়া কৰি থোৱাখিনিকে আপোনালোকক দেখুওৱা হ'ব। যদি এ আৰু বি দিয়া আছে, এ আৰু বি ভেক্টৰ দুটা, তেন্তে মোড অফ এ ক্ৰছ বি উলিওৱা। প্ৰথমে এ ক্ৰছ বি উলিয়াম, তাৰপিছত তাৰ মোড ল'ম। এ দিয়া আছে, এ আৰু বি দিয়া আছে কুৱেশ্যনটোত, এ ক্ৰছ বি যিধৰণে আপোনালোকে ডিটাৰ্মিনেণ্ট নিৰ্ণায়ক নিৰ্ণয় কৰে ঠিক একেধৰণে কৰিব লাগিব। এ ভেক্টৰ স্কেলাৰ কম্পনেণ্ট 1-7-7 আৰু বি ভেক্টৰ স্কেলাৰ কম্পনেণ্ট 3-2-2। চ' 1-7-7 3-2-2 আৰু এইখিনি সমাধান কৰিলে পাবগৈ 19j³ + 19k³। মোড অফ এ ক্ৰছ বি ফাইনেলি আমি পামগে, মোড অফ এ ক্ৰছ বি ইকুৱেল 19 √2। যিধৰণে আমি দুটা ভূমি একে থাকিলে তাক যোগ কৰিলে এ স্কুৱাৰ প্লাছ এ স্কুৱাৰ টুৱাইচ এ স্কুৱাৰ হয়। চ' 19² + 19² আমি লিখিব পাৰোঁ 2×19². কুৱেশ্যন টুলৈ আগবাঢ়িছোঁ। এ প্লাছ বি আৰু ই মাইনাছ বি ভেক্টৰ দুটাৰ প্ৰত্যেকৰ লগত লম্ব হোৱা এটা একক ভেক্টৰ উলিওৱা য'ত এ আৰু বিৰ ভেক্টৰ দুটাৰ দিয়া আছে। এ প্লাছ বি কৰিলে আমি যিটো ৰিজাল্ট পাম সেইটো এটা ভেক্টৰ পাম, এ মাইনাছ বি কৰিলে তাৰ যিটো ৰিজাল্ট সেইটো এটা ভেক্টৰে হ'ব। এতিয়া কৈছে যে এ প্লাছ বি আৰু এ মাইনাছ বি এই ভেক্টৰ দুটাৰ প্ৰত্যেকৰ লগত লম্ব হোৱা এটা একক ভেক্টৰ আমি নিৰ্ণয় কৰিব লাগে। প্ৰথমতে আমি ভেক্টৰটো নিৰ্ণয় কৰিব লাগিব, তাৰপাছত একক ভেক্টৰ। এতিয়া ভেক্টৰটো আমি কেনেধৰণে নিৰ্ণয় কৰিম? প্ৰথমতে কৈছিলোঁ যেতিয়া দুটা ভেক্টৰ এ আৰু বি মাল্টিপ্লাই কৰিলোঁ, আমি ক্ৰছ মাল্টিপ্লাই কৰিলোঁ, এটা ভেক্টৰ আমি চি পালোঁ, তেতিয়া সেই চি ভেক্টৰটো এ আৰু বি প্ৰত্যেকৰে লম্ব হৈ থাকিব। কুৱেশ্যনটোত দিছে এ প্লাছ বি আৰু ই মাইনাছ বি, গতিকে এই ভেক্টৰ দুটা আমি ক্ৰছ মাল্টিপ্লিকেশ্যন কৰিব লাগিব, তেতিয়া আমি যিটো ৰিজাল্টেণ্ট ভেক্টৰ পাম সেই ভেক্টৰটো এ প্লাছ বি আৰু ই মাইনাছ বিৰ প্ৰত্যেকৰে লম্ব হৈ থাকিব। ভেক্টৰটো পোৱাৰ পাছত তাৰ ইউনিট ভেক্টৰ আমি খুব সহজে নিৰ্ণয় কৰিব পাৰিম। চ' এইখিনিও অলৰেডি কৰা হৈছিলে। কুৱেশ্যনটো দিয়া আছে এ আৰু বি ভেক্টৰ, এ প্লাছ বি আৰু ই মাইনাছ বি প্ৰথমে আমি নিৰ্ণয় কৰিছোঁ। নিৰ্ণয় কৰাটো খুব সহজ, 3+1 = 4, 2+2 = 4, 2+-2 = 2 হ'বগৈ 0 হ'ব। ঠিক তেনেকৈ ই মাইনাছ বি কাৰণে 3-1 = 2, 2-2 = 0, 2-2 = 2 হ'বগৈ 4 জেকেট। চ' এ প্লাছ বি ক্ৰছ এ মাইনাছ বি আমি নিৰ্ণয় কৰিছোঁ, ঠিক আগৰ ধৰণে কৰি গ'লে হ'ল, আমি পামগৈ 16i³ - 16j³ - 8k³। যিহেতু আমি
একক ভেক্টরটো নির্ণয় কৰিব লাগে। সো একক ভেক্টর আমি কেনেকে নির্ণয় করো, যেতিয়া এটা ভেক্টর দিয়া থাকে ওপৰত ভেক্টরটো আহিব, তলত তার মানটো, মানে ভেক্টরটোক তার মানটোৰে ডিভাইড কৰি দিলে আমি একক ভেক্টরটো পাই যাওঁ। এতিয়া এই ভেক্টরটোর একক ভেক্টর নির্ণয় কৰিব লাগে, প্রথমে আমি তার মানটো নির্ণয় কৰি লৈছো। তো মানটো পালোগে আমি 24। সো ভেক্টরটোক তার মানটোৰে আমি ডিভাইড কৰি দিলো, ডিভাইড কৰি পেলাই আমি পালোগে 2/3 আই কেপ মাইনাছ 2/3 জে কেপ মাইনাছ 1/3 কে কেপ। আপোনালোকৰ এনচাৰ যি ধৰণে আছে চাইনটো ব্যৱহাৰ কৰিব পাৰে। যিটো প্ৰথমতে ইয়াত প্লাছ চাইন আছিলে, নেক্সট কি হ'ব মাইনাছ, ইয়াত মাইনাছ চাইন আছিলে চ' নেক্সট প্লাছ চাইনটো দি দিয়ক, ইয়াত মাইনাছটো আছিলেই চ' নেক্সট প্লাছটো দি দিলে হ'ল। কুৱেশ্যন থ্ৰীলৈ আগবাঢ়িছোঁ। এ কেপ এটা একক ভেক্টৰ আৰু ই আই কেপৰ লগত পাই বাই 3 কোণ, জে কেপৰ লগত পাই বাই 4 কোণ আৰু কেৰ লগত এটা সূক্ষ্ম কোণ থিতা উৎপন্ন কৰে। থিতাৰ মান নিৰ্ণয় কৰা আৰু ইয়াৰ সহায়ত এ কেপৰ উপাংশ উলিওৱা। কুৱেশ্যনটো যিহেতু এটা একক ভেক্টৰে আই কেপ জে কেপ কে কেপৰ লগত উৎপন্ন কৰা কোণৰ কথা উল্লেখ কৰিছে, গতিকে ডাইৰেকশ্যন কোচাইনৰ কথা আহিব। ডাইৰেকশ্যন কোচাইন বা দিশাংক হৈছে এটা ভেক্টৰে এক্স ৱাই আৰু জেড অক্ষৰ লগত কৰা কোণ, যিবিলাকক আমি কছ আলফা কছ বিটা কছ গামাৰে সূচাওঁ, য'ত আলফা বিটা গামা ক্ৰমে ভেক্টৰটোৱে এক্স ৱাই আৰু জেড অক্ষৰ লগত উৎপন্ন কৰা কোণ, আৰু কছ আলফা কছ বিটা কছ গামা হৈছে ভেক্টৰটোৰ দিশাংক। এতিয়া প্ৰথমে আমি থিতা নিৰ্ণয় কৰিব লাগে, তাৰপাছত এ কেপৰ উপাংশ। কুৱেশ্যন থ্ৰী চলিউশ্যন, একক ভেক্টৰটো দিয়া আছিলে। চ' কুৱেশ্যন থ্ৰীত কোৱা হৈছিলে একক ভেক্টৰৰ কথা, আই কেপৰ লগত তাৰমানে এক্স অক্ষৰ লগত পাই বাই 3 কোণ কৰে, জে কেপৰ লগত অৰ্থাৎ ৱাই অক্ষৰ লগত পাই বাই 4 কোণ কৰে আৰু কে কেপৰ লগত থিতা কোণ কৰে। চ' সেইকাৰণে আমি লিখিছোঁ কছ পাই বাই 3 ইণ্টু আই কেপ প্লাছ কছ পাই বাই 4 ইণ্টু জে কেপ প্লাছ কছ থিতা ইণ্টু কে কেপ। কছ পাই বাই 3 কৰিলে 1/2, কছ পাই বাই 4 1/√2, কছ থিতা তেনেধৰণে থাকিব। আৰু যিহেতু কুৱেশ্যনটোত কৈছে যে এইটো এটা একক ভেক্টৰ, তাৰ মানটো কিমান হ'ব, 1 হ'ব, যিহেতু আমি কছ থিতা উলিয়াব লাগে, গতিকে এইফালেতো আমাক মান এটা লাগিবই। চ' ইয়াৰ মান 1, এইফালেও আমি মূল ল'ব লাগিব, বোথ ছাইড মূল লোৱা হৈছে, ৰুট অভাৰ 1/2 স্কুৱাৰ প্লাছ 1/√2 স্কুৱাৰ প্লাছ কছ স্কুৱাৰ থিতা। দুইফালে স্কুৱেৰ কৰা হৈছে, এলচিএম ল'লে আমি পাম 4। চ' 4 ইণ্টু 1 এইফালে হ'ল 4 আৰু এইফালে 1+2 3 প্লাছ 4 কছ স্কুৱাৰ থিতা। চ' এইখিনি ছিম্প্লিফাই কৰিলে পাবগৈ কছ থিতা ইকুৱেল 1/2 আৰু থিতাটো আমি যিহেতু আমাক থিতা লাগে, চ' থিতা ইকুৱেল কছ ইনভাৰ্ছ 1/2, সেইটো পামগৈ আমি পাই বাই 3। চ' থিতাৰ মানটো আমি পালোঁ পাই বাই 3। লগতে কুৱেশ্যনটোত কৈছিলে উপাংশবোৰ দেখুওৱা, 1/2, 1/√2 আৰু কছ থিতা, কছ থিতা মানে থিতাৰ মানটো আমি পালোগৈ পাই বাই 3। চ' কছ পাই বাই 3 হ'লগৈ 1/2। চ' কছ থিতাৰ ঠাইত কছ পাই বাই 3 মান অৰ্থাৎ 1/2 আহিব। চ' উপাংশ তিনিটা হ'ব, 1/2, 1/√2 আৰু 1/2। এইখিনি মই কৰি দেখুওৱা নাই, এই গোটেইখিনি একৰ পৰা পাঁচলৈকে অলৰেডি কৰা হৈছিলে কিন্তু ভিডিঅ'টো ডিলিট হ'ল। কুৱেশ্যন 4টো চোৱা যাওক, ইয়াত কৈছে যে দেখুওৱা যে এ মাইনাছ বি ক্ৰছ এ প্লাছ বি ইকুৱেলছ টু টুৱাইচ এ ক্ৰছ বি। কিন্তু লেফ্ট হেণ্ড ছাইডৰ পৰা ৰাইট হেণ্ড ছাইডটো প্ৰুফ কৰিব লাগে, এইটো ইজি হয়। কুৱেশ্যন 4 চলিউশ্যন, লেফ্ট হেণ্ড ছাইড এ মাইনাছ বি ক্ৰছ এ প্লাছ বি, এ ক্ৰছ এ প্লাছ বি, এ ক্ৰছ এ প্লাছ বি মাইনাছ বি ক্ৰছ এ প্লাছ বি, বি ক্ৰছ এ প্লাছ বি, ক্ৰছ চাইনটো ক'ত আছে ভালকৈ মন কৰিব। এ ক্ৰছ এ প্লাছ এ ক্ৰছ বি
বি ক্ৰছ এ মাইনাছ এ প্লাছ এ মাইনাছ বি ক্ৰছ বি এ ক্ৰছ এ কৰিলে জিৰ' হ'ব একেধৰণে বি ক্ৰছ বি কৰিলে জিৰ' হ'ব এ ক্ৰছ বি মাইনাছ বি ক্ৰছ এ এই অংশটো থাকিব এ ক্ৰছ বি মাইনাছ আমি যদি এইটো ওলটাই দিওঁ তেতিয়া মাইনাছ চাইন এটা আহিব এই মাইনাছটোতো থাকিবই যিহেতু ইয়াক ওল্টা কৰি দিছোঁ সেইকাৰণে মাইনাছ এটা আহিছে চ' মাইনাছ মাইনাছ প্লাছ হ'ব ফাইনেলি আমি এনচাৰটো পামগৈ টুৱাইছ ই ক্ৰছ বি লেফ্ট হেণ্ডৰ পৰা ৰাইট হেণ্ড ছাইড আমি পালোঁ চ' এইটো প্ৰুভ হ'ল যদি দুটা ভেক্টৰৰ ক্ৰছ মাল্টিপ্লিকেশ্যন দিয়া আছে আৰু তাৰ ৰিজাল্টটো হৈছে এটা জিৰ' ভেক্টৰ লেমডা আৰু মিউ উলিওৱা এইখিনি ছিম্প্লিফাই কৰিলেই লেমডা আৰু মিউ ভেলুটো পাই যাব কুৱেশ্যন ফাইভ চলিউশ্যন কুৱেশ্যনটোত দিয়া আছে আই কেপ জে কেপ কে কেপ চ' ইয়াত আছে টু ছিক্স টুৱেণ্টি ছেভেন টু ছিক্স টুৱেণ্টি ছেভেন আৰু ইয়াত আছে ওৱান লেমডা মিউ ওৱান লেমডা মিউ আৰু এইফালে যিহেতু এইটো এটা জিৰ' ভেক্টৰ চ' সেইকাৰণে আমি লিখিছোঁ জিৰ' আই কেপ প্লাছ জিৰ' জে কেপ প্লাছ জিৰ' কে কেপ এতিয়া আমি কম্পেয়াৰ কৰিম এইফালে আই কেপ অংশটোৰ লগত এইফালৰ আই কেপ থকা অংশটো জে কেপৰ এই অংশটোৰ লগত ৰাইট ছাইডে যিটো জে কেপ আছে সেই অংশটো ঠিক তেনেধৰণে কে কেপৰ এই অংশটো আৰু এইফালে জিৰ' ইনটু কে কেপ তুলনা কৰিলে কি হ'ব এই আই কেপ কেঞ্চেল যাব থাকিবগৈ ছিক্স মিউ মাইনাছ টুৱেণ্টি ছেভেন লেমডা ইকুৱেল জিৰ' ইয়াত ইয়াত দুইটাই অজ্ঞাত মিউ মান নাজানো আমি লেমডাৰ মান নাজানো ইয়াত এটা আননোন আছে মিউ চ' মিউ ভেলুটো আমি পাই যাম মিউ কেলটো টুৱেণ্টি ছেভেন বাই টু আৰু ইয়াত লেমডাটো আননোন চ' লেমডাৰ ভেলুটো আমি উলিয়ালে পালোগৈ থ্ৰী চ' মিউ পালোঁ টুৱেণ্টি ছেভেন বাই টু লেমডা পালোঁ থ্ৰী